নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজি আমাৰ অনুষ্ঠানত বিষয় হৈছে উদ্যোগ আৰু মানৱ সেৱা। বিষয়টিত অংশগ্ৰহণ কৰিবৰ বাবে আমি আমন্ত্ৰণ কৰি আনিছোঁ এজন জনাজাত উদ্যোগপতি, তেখেত হৈছে ডিজন ফুকনদেৱ। আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। নমস্কাৰ। যোৰহাট গভৰ্ণমেণ্ট স্কুলৰ প্ৰতিষ্ঠাপক কেশৱনাথ ফুকন ডিজন ফুকনদেৱৰ ককা। নাতি ডিজন ফুকন হৈছে ড্ৰাগছ ইণ্ডিয়া কোম্পানীৰ প্ৰথম প্ৰতিষ্ঠাপক। অকল সেই নহয়, তেখেত এজন সাহিত্যিক, প্ৰবন্ধকাৰ, কবি ইত্যাদি। বহুতো অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত তেখেত জড়িত। দাদা, আপোনাৰ এই বংশাৱলীৰ পৰা আপোনাৰ অনুভৱ কেনে হয়? নেদেখাজনৰ অপাৰ কৃপা, অপাৰ কৃপা। এই অনুভৱ, এটাই অনুভৱ মই কওঁ, সেইটো হৈছে যে বহুত দুষ্কাৰ্যৰ পৰা, বহুত বেয়া ভাৱৰ পৰা এই কথাবিলাকে মনটোক, মানুহটোক আজিলৈকে, এই 81 বছৰ বয়সলৈকে আঁতৰাই ৰাখিলে, বা আজি যিটো অৱস্থালৈ মই আহিলোঁ, সেই অৱস্থাৰ কাৰণ সেইটোৱেই। আমাৰ এই পূৰ্বপুৰুষসকলৰ যিটো অৱদান অসমৰ কাৰণে হওক, অসমীয়া ৰাইজৰ কাৰণে হওক, মোৰ বোপাই তীৰ্থনাথ ফুকন, তেখেত এজন এডভকেট আছিলে, তেখেতেও নানা কাম কৰি থৈ গৈছে যিবিলাক অৱশ্যে আজি লিখিতভাৱে নাই। তেখেত এজন আৰ্ল কলেজত জ্ঞানীৰাম বৰুৱাৰ লগত একেলগে কাম কৰিছিলে। জ্ঞানীৰাম বৰুৱা যেতিয়া হস্পিটেলত পৰি থাকে, তেখেতৰ খুব অসুখ, বৰ ধুনীয়া মানুহজন আছিলে, মই সৰু ল'ৰা একেবাৰে, দেউতাই সদায় মোক হস্পিটেললৈ পঠিয়াই দিয়ে। আমাৰ সেই এপালমান গাই গৰু আছিলে ঘৰত, আৰু ভাল গাখীৰ অকণমান তেখেতে খাই ভাল পায়, সেইকাৰণে সদায় গাখীৰ অকণমান পঠিয়াই দিয়ে। কাম কৰা ল'ৰাটোৰ হাততে পঠিয়াই দিয়ে, কিন্তু লগত মোক পঠিয়ায়। তে মই মাজে মাজে ভাবোঁ যে মোক কিয় লগত পঠিয়ায়। তাৰ পিছত এদিন হঠাতে মোৰ এটা মানে গম পালোঁ যে মোক পঠিওৱাৰ কাৰণটো অন্য নহয়, এই লগত যোৱা ল'ৰাটোৱে গাখীৰ বৰ এটা বেলেগ ধৰণৰ বস্তু, পটকে ৰাস্তাতে খুলি পেলাই খাই দিব পাৰে, সি ক'ৰবাত খাই দি পেলাই পানী মিহলাই দিব, দিলেতো গান্ধীৰাম বৰুৱাই ভাল গাখীৰখিনি খাবলৈ নাপাব। সেইকাৰণে সেই কামটো যাতে কৰিব নোৱাৰে, সেই দুষ্কাৰ্যটো যাতে নহয়, বা সেই ল'ৰাটোৱে সেই দুষ্টামিটো কৰিব নোৱাৰে, সেইকাৰণে মোক দেউতাই সদায় লগত পঠিয়াই দিয়ে, গাখীৰখিনি যাতে গৈ গান্ধীৰাম বৰুৱাক দি আহোঁ। আৰু তেওঁ মানে হস্পিটেলটোত সোমোৱাৰ লগে লগে তেওঁ মানে ইমান ধুনীয়াকৈ হাঁহিটো মাৰি মৰম এটা কৰে মোক, মই এতিয়াও সেই কথাটো মনত আছিলে। আপোনালোকৰ বংশৰ, আপোনাৰ আজোককাৰ কথা কৈছোঁ, কীৰ্তনাথ ফুকন, তাৰপিছত কেশৱনাথ ফুকন, আৰু পিছত আপুনি, মানে প্ৰথমজন অসমীয়া বহুত ক্ষেত্ৰত, তাৰমানে সেই তামুলী ফুকনৰ পিছত সেই আপোনাৰ বিশেষ মৰ্যাদা পোৱা ব্যক্তিজন আছিলে কীৰ্তনাথ ফুকন। তাৰপিছত আকৌ কেশৱনাথ ফুকনে যোৰহাট গভৰ্ণমেণ্ট স্কুল প্ৰতিষ্ঠা কৰিছিলে, প্ৰথম ব্ৰিটিছৰ দিনত হাইস্কুলৰ প্ৰথম অসমীয়া হেডমাষ্টৰ, প্ৰথম অসমীয়া। আপুনিও আকৌ এই তৃতীয়, আপুনি জেনেৰেশ্যনত আহিলে ডিজেন ফুকন, আপুনি প্ৰথম ড্ৰাগছ ইণ্ডিয়া প্ৰতিষ্ঠা কৰিছিলে, সকলোৱে জানে আপোনাৰ কথা। সেইকাৰণে কৈছোঁ, বুৰঞ্জীৰ এটা বগা পৃষ্ঠা সামৰি লোৱা এক বংশাৱলী, আপুনি নিশ্চয় গৰ্বিত ইয়াক লৈ। এটা প্ৰশ্ন কৰোঁ আপোনাক, একমাত্ৰ টকা উপাৰ্জন হিচাপে ব্যৱসায়টো বা উদ্যোগটো ল'লে নহ'ব, এই ক্ষেত্ৰত সদায় ৰাইজৰ কল্যাণৰ কথা চিন্তা কৰিব লাগিব, এই দিশত আপুনি কি ক'ব? প্ৰথম কথাটো হৈছে যে কল্যাণ আপুনি কেনেকৈ কৰিব, ৰাইজৰ সেৱা কল্যাণ মানে, আপুনি কল্যাণটো বহুত ধৰণে হয়, যে এটা উদ্যোগ যেতিয়া কৰিব বা যিকোনো এটা কাম, ব্যৱসায় এটা যেতিয়া কৰিব, ৰাইজৰ আপুনি তেতিয়াই সেৱা কৰিব পাৰিব যেতিয়া আপুনি যিটো বস্তু ৰাইজক দিয়ে, আপুনি উদ্যোগত বনোৱা বস্তুৱে হওক বা আপুনি দোকান এখন খুলি বস্তু এটা বিক্ৰী কৰাই হওক, সেই বস্তুটোৰ মানদণ্ড যাতে খুব উচ্চমানৰ হয়, সেইটো চবতকৈ ডাঙৰ কথা। কাৰণ এজন ৰোগীয়ে ঔষধ এটা বহুত কষ্ট কৰি পইচা খৰচ কৰি পেলাই কিনে,
আমাৰ অসমততো দুখীয়া মানুহৰ সংখ্যা বহুত বেছি আপুনি জানে। গতিকে দুখীয়া মানুহ এজনে যেতিয়া এটা পইচা ধাৰ কৰি অসুখৰ সময়ত ঔষধ এটা কিনে, সেইটো কিনি খাওঁতে বা সেইটো ইনজেকশ্যন লওঁতে যদি তাৰ পৰা কাম ফল নহয়, তেতিয়াহ'লেতো মানৱ সেৱা নহ'ল নহয়নে? গতিকে মানৱ সেৱা কৰাৰ প্ৰথম কথাটোৱে হৈছে যে আপুনি আপোনাৰ প্ৰডাক্টটোৰ, আপোনাৰ যিটো বস্তু আপুনি বনায়, সেইটোৰ মানদণ্ডটো খুব উচ্চ হ'ব লাগিব, উচ্চ খাপৰ হ'ব লাগিব। ভাৰতবৰ্ষ স্বাধীনতা হোৱাৰ পিছত অসমেই নহয়, গোটেই দেশখনতে এটা মানুহৰ ভাৱ আছিলে যে ভাৰতবৰ্ষৰ পৰা বাহিৰৰ পৰা যিবিলাক বস্তু আহে, তেতিয়া বহুত বেয়াৰৰ নিচিনা ডাঙৰ ডাঙৰ কোম্পানী আছিল, মেইনবেকৰ নিচিনা কোম্পানী আছিল, গ্লেক্সৰ নিচিনা কোম্পানী আছিল, এইবিলাক হৈছে বাহিৰৰ পৰা আহি ইয়াত ভাৰতবৰ্ষত ঔষধ বনাইছিল। আৰু তেওঁলোকৰ ঔষধৰ মানদণ্ড সঁচাই ইমান ওখ খাপৰ আছিল, উচ্চ খাপৰ আছিলে, যে ডাক্তৰসকলেও খুব ভাল পায়। কিন্তু ভাৰতবৰ্ষ স্বাধীন হোৱাৰ পিছত ভাৰতবৰ্ষত বহুতবোৰ ইয়াৰ মানুহে উদ্যোগ কৰিবলৈ আৰম্ভ কৰিলে, আৰু সেই উদ্যোগৰ ঔষধবোৰ বা প্ৰডাক্টবোৰ যদি উচ্চ মানদণ্ডৰ হয়নে নহয় সেইটো ডাক্তৰবিলাকৰ মনত এটা খোকোজা লাগি থাকে সদায়, বা যিসকলে অসুখীয়া মানুহ বা ৰোগী তেওঁলোকৰো এটা মনত খোকোজা লাগি থাকে। সেই কথাটো নাইকিয়া কৰিবৰ কাৰণে এই ভাৰতবৰ্ষত যিবিলাক থলুৱা উদ্যোগী আছিলে, ডাঙৰ ডাঙৰ উদ্যোগো আছিল ভাৰতবৰ্ষত, যেনে বিধান ৰয়, ডক্টৰ বিধান ৰয়ে তেখেতে কলিকতাত বেংগল কেমিকেলৰ নিচিনা এটা কোম্পানী বনাইছিলে, বেংগল ইমিউনিটিৰ নিচিনা এটা কোম্পানী বনাইছিলে, য'ত ইমান ডাঙৰ ভাল ভাল ঔষধ বনাইছিলে। কিন্তু বিশ্বাসটো আনিব লাগিব মানুহৰ মাজত। সেইকাৰণে আপোনাৰ ভাৰতীয় যিবিলাকে ঔষধ প্ৰস্তুতকাৰক, তেওঁলোকে লগ লাগি এটা IDMA বুলি, ইণ্ডিয়ান ড্ৰাগ মেনুফেকচাৰ্ছ এছ'চিয়েশ্যন বুলি এটা এছ'চিয়েশ্যন খুলিলে। সেইটো খুলিলে কিয়, যে বিদেশী যিবিলাক ঔষধ প্ৰস্তুত কৰোঁতা আছিলে তেওঁলোকৰ মাজত এটা অনুষ্ঠান আছিল, সেইটোৰ নাম আছিল OPPI, অৰ্গেনাইজেশ্যন অফ ফাৰ্মাচিউটিকেল প্ৰডিউচাৰ্ছ অফ ইণ্ডিয়া। তেওঁলোকে সদায় মানুহক কৈ ফুৰে যে এই আমাৰ বাহিৰৰ ঔষধবিলাক বহুত ওপৰত, ইয়াৰ মানদণ্ড বহুত ওপৰত, গতিকে সেই কথাটো যাতে নহয়, আমিও যে ভাল ঔষধ বনাওঁ, ইয়াৰ থলুৱা উদ্যোগবিলাকেও যে ভাল ঔষধ বনায়, এই কথাটো প্ৰচাৰ কৰিবৰ কাৰণে এই IDMA মানে এনেকুৱা কিছুমান কাম হাতত ল'লে, কাৰ্যপন্থা হাতত ল'লে, যে ধৰক খুব ডাঙৰ এটা কোম্পানী, পৃথিৱীৰ খুব এটা ডাঙৰ কোম্পানী, তাৰ যিজন মানে কোৱালিটিৰ হেড আছিলে তেওঁটো এসময় ৰিটায়াৰ কৰে, তো তেনেকুৱা ৰিটায়াৰ কৰা ডাঙৰ ডাঙৰ মানুহবিলাকক লৈ লৈ আহিলে তেওঁলোকে, আনি পেলাই এটা কোৱালিটি কণ্ট্ৰল অডিট বুলি এটা চেল খুলিলে, মানে ভাৰতীয় কোম্পানীবিলাকৰ ঔষধ প্ৰস্তুত কৰকবিলাকৰ কোৱালিটি কণ্ট্ৰল হ'ব, হেৰি হ'ব, চেক হ'ব, অডিট হ'ব। গতিকে তেনেকৈ অডিট কৰে, কৰি দেখা যায় গ'ল এটা সময়ত গৈ গৈ যে ভাৰতীয় ঔষধ কোম্পানীবিলাকৰ কোৱালিটি কণ্ট্ৰলটো বেছিহে উচ্চ খাপৰ। আৰু তেনেকৈ ভাৰতীয়, আপুনি আজি নিশ্চয় আপুনি জানে যে ভাৰতীয় উদ্যোগে, বিশেষকৈ ফাৰ্মাচিউটিকেলৰ ক্ষেত্ৰত, ঔষধ উদ্যোগৰ ক্ষেত্ৰত ভাৰতৰ, আজি ভাৰতে গোটেই পৃথিৱীৰ আজি ডমিনেট কৰি আছে, আজি ভাৰতীয় উদ্যোগে পৃথিৱী ডমিনেট কৰিব ধৰিছে। বহু খবৰ। 1963 চনৰ 15 এপ্ৰিল অসমৰ বাবে এটা বৰ গৌৰৱময় দিন, অকল অসম নহয় উত্তৰ পূৰ্বাঞ্চলৰ বাবে। সেই সময়ত হাইজা, কলেৰা আৰু বিভিন্ন ৰোগে মহামাৰী ৰূপ ধাৰণ কৰিছিল। সেই বিশেষ দিনটোতেই জন্ম লাভ কৰিছিল ড্ৰাগছ ইণ্ডিয়া কোম্পানীৰ প্ৰতিষ্ঠাতা আপুনি, মানে দিজেন ফুকন। এই যাত্ৰাটোত ইমান এটা অসাধাৰণ কাম আপুনি কৰিছিল, প্ৰতিষ্ঠা কৰিছিল, সেই সময়ত আপুনি বহুত সৰু আছিলে। সেই সময়ত জন্মলগ্ন আৰু এই গোটেই যাত্ৰা পথৰ কথা আপুনি আমাক কওকচোন। এইটো আপুনি বৰ এটা সাংঘাতিক প্ৰশ্ন কৰিলে মোক, মই ক'ম, অলপ দীঘলীয়া হ'ব হয়তো, তাকে চুটিকৈ ক'বলৈ চেষ্টা কৰোঁ। কথাটো হৈছে, মই চাকৰিত আছিলোঁ, বৰ ডাঙৰ কোম্পানী এটাত চাকৰি কৰিলোঁ 6 বছৰ, সেইটো হ'ল, তাৰ আগতে 4 বছৰ অন্য অন্য কোম্পানীত চাকৰি কৰিলোঁ, 10 বছৰ ঔষধ কোম্পানীৰ চাকৰিৰ পিছত এজন পাঞ্জাবী বন্ধুৰ হেঁচাত মই ড্ৰাগছ ইণ্ডিয়া বোলা ঔষধ প্ৰতিষ্ঠানটো আৰম্ভ কৰিছিলোঁ।
আৰু প্ৰথমে প্ৰথম প্ৰথমে আমি অৱশ্যে এই বেচা কিনা কামে আৰম্ভ কৰিছিলোঁ বা বহুত নানা ধৰণৰ কোম্পানীৰ ডিষ্ট্ৰিবিউটৰশ্বিপ ল'লোঁ, ষ্টকেশ্বিপ ল'লোঁ, এইবিলাক কৰি আছিলোঁ। কিন্তু ভাৰত স্বাধীন হোৱাৰ পিছত অসমৰ অৱস্থাটো এনেকুৱা হ'ল, অসমলৈ বাট ঘাট নোহোৱাৰ নিচিনা অৱস্থা হ'ল। ইষ্ট পাকিস্তান হোৱাৰ পিছত আপোনাৰ ৰেলেৰে যাবলৈও বহুত দিন লাগে, ৰেল মিটাৰ গজ তাতে, ৰাস্তা পথটো নাই বুলিবই পাৰি, ট্ৰাক নাহেই, আহিলেও কেতিয়াবাই আপোনাৰ 15 দিন 20 দিনৰ মূৰত এখন ট্ৰাক আহি ওলায়হি। একমাত্ৰ উপায় আছিলে তেতিয়া মাল বস্তু অনা কলিকতাৰ পৰা জাহাজ, কিন্তু জাহাজেৰে মাল আহিবলৈ লাগে এমাহ সময়। আৰু যেই আমাৰ গ্ৰীষ্মকাল আহি পৰে, বৰষুণ আহি পৰে, পানীবোৰ দূষিত হ'বলৈ আৰম্ভ কৰে, সেই সময়তে আৰম্ভ হয় অসমত প্ৰাদুৰ্ভাৱ হয় মেলেৰিয়া, কলেৰা, হাইজা আদি। আৰু হাইজা, মেলেৰিয়া, কলেৰাত মৃত্যুৰ সংখ্যা ইমান বেছি আছিল অন্য অন্য ৰাজ্যৰ তুলনাত যে ৰাজ্য চৰকাৰ, কেন্দ্ৰীয় চৰকাৰ দুয়ো মিলি পেলাই এখন তেওঁলোকে কনফাৰেন্স কৰিলে শ্বিলঙত তেতিয়া, য'ত প্ৰত্যেকখন ৰাজ্যৰ ড্ৰাগছ কণ্ট্ৰলাৰ বুলি এটা পোষ্ট থাকে। অৱশ্যে মহাৰাষ্ট্ৰত ড্ৰাগছ কণ্ট্ৰলৰ পোষ্টটোকে আৰু অলপ আপগ্ৰেড কৰি তেওঁলোকে নাম দিলে কমিশ্যনাৰ ফুড এণ্ড ড্ৰাগছ। সেই মানুহজনৰ নাম আছিল মিষ্টাৰ ৰংনেকাৰ। আৰু গুজৰাটৰ জনৰ আছিল ডক্টৰ পাটিল, ড্ৰাগছ কণ্ট্ৰলাৰ, ডাইৰেক্টৰ ড্ৰাগছ কণ্ট্ৰল বুলি কয়। তেওঁলোকে মানে কথাটো খুব গভীৰভাৱে চিন্তা কৰিলে, কৰি তেওঁলোকে ক'লে যে নহয়, অসমততো এনেকৈ মানুহ মৰি থাকিব দিব নোৱাৰি, মানে যেই হাইজা কলেৰা আহে, আজি আপোনাক এইখিনিতে মই এটা কথা কওঁ, আগে হাইজা কলেৰা হ'লে ক'ত ৰাখে জানেনে? আজি য'ত টি চি গাৰ্লছ হাইস্কুলটো আছে তাতে এটা ইমিগ্ৰেশ্যন হস্পিটেল আছিলে, সৰু সৰু খেৰৰ ঘৰ কিছুমান, সন্মুখতে ডাক্তৰজনৰ ঘৰটো আৰু সিফালে দূৰে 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 কিছুমান খেৰৰ সৰু সৰু ঘৰ। কিয় খেৰৰ সৰু সৰু ঘৰ জানেনে? হস্পিটেলৰ খেৰৰ ঘৰ, কাৰণ এই হাইজা কলেৰা হ'লে মানুহটো মৰিলে ঘৰটো জ্বলাই দিয়ে, নহ'লে নহয় ইনফেকশ্যনটোৰ কাৰণে ভয় কৰে না, সেইকাৰণে তাত তেনেকুৱা সৰু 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 ঘৰ কিছুমান আছিলে, সেইটো ইমিগ্ৰেশ্যন আছিলে, আজি তাত টি চি গাৰ্লছ হাইস্কুল হ'ল, সেই গোটেই এৰিয়াটো সেইটো ইমিগ্ৰেশ্যন হস্পিটেল। তেতিয়া আমি দেখিছোঁ এইবিলাক, তাৰমানে মানে ইমান গুৱাহাটীত অৱশ্যে তেতিয়ালৈ মিউনিচিপালিটি হৈছে বা ছাপ্লাই পানী পোৱা হৈছিলে, গুৱাহাটীখন কিছু উন্নত হৈছিল। কিমান চনৰ কথা হ'ব বাৰু? 63 আগৰ, কিন্তু 63টো অৱস্থাটো খুব উন্নত হোৱা নাছিলে, উন্নত হোৱা নাছিলে, মানে কাৰণ তেতিয়ালৈকে ৰাস্তা ঘাট হোৱাই নাছিলে নহয়, ৰাস্তা পদূলি কলিকতাৰ লগতহে সংযোগটো আছিল আৰু বস্তু আহে কলিকতাৰ পৰা, অসমততো তেনেকুৱা উদ্যোগ নাই। আপোনাৰ হাইজা কলেৰা হোৱাৰ সময়ত চেলাইনটো আহিব লাগিব, চেলাইন লাগে, চেলাইনে মানুহক আচলতে মানে জীৱনটো দিয়ে বুলি কয়, মানে এটা মানুহ যেতিয়া খুব বেছি কলেৰাত আপোনাৰ শৌচ পেচাব হয় হ'বলৈ ধৰে, পানীটো ওলাই খুব ওলাই যাব ধৰে, আমাৰ দেহাৰ পৰা পানীটো নাইকিয়া হ'বলৈ ধৰে, তেতিয়া মানুহটো শুকাই যায়। এই শুকাই গ'লেই লগে লগে মানে মানুহটো ডিহাইড্ৰেশ্যন বুলি কয়, ডিহাইড্ৰেশ্যনতে মানুহবিলাক বেছি মৰে। আৰু সেই সময়ত যদি চেলাইনটো দিয়া যায় লগে লগে মানে মানুহটো একদম ঠন ধৰি উঠে, সেইটো এটা মানে মেজিকৰ নিচিনা অৱস্থা হয়। কিন্তু এই চেলাইনটো পাবলৈ বৰ টান। আৰু আজিৰ দৰে তেওঁলোকে তেতিয়া প্লাষ্টিকৰ যুগ নাছিলে, তেতিয়া আইনাৰ বটলত, গ্লাছ বটলত চেলাইন বনায়, আৰু গ্লাছ বটলৰ চেলাইনটো মানে এই ধুলকণি খাই ৰাস্তাত আহোঁতে বহুত বেয়া হৈ যায়, অকণমান গ্লাছ বটলটো ফাটেও যদি, ক্ৰেক হয়, তেতিয়াও তাত মানে বহুত গেদেৰি পৰে, হেৰি পৰে, সেইবিলাক ইউজ কৰিব নোৱাৰা হয়, কোম্পানীবিলাকৰ বহুত লছ হয়। গতিকে তেওঁলোকে কি হয়, এই গ্ৰীষ্মকালীন সময়ত যেতিয়া হাইজা কলেৰা অকল অসমতে নহয় বহুত ঠাইত হয়, গতিকে তেওঁলোকৰ বস্তুটোৰ ডিমাণ্ডটো বহুত বাঢ়ি যায়, তেওঁলোকৰ তাত পইচাটো লগে লগে পাই যায়, গতিকে তাতে দি দিয়ে, অসমলৈ চেলাইনটো নাহেই, সেইকাৰণে মানুহ মৰিবলৈ ধৰে। এই যিখন কনফাৰেন্স হ'ল শ্বিলঙত, তাত এওঁলোকে এই পাৰ্টিকুলাৰলি এই দুজন মানুহ, মিষ্টাৰ ৰংনেকাৰ আৰু ডক্টৰ পাটিলে, তেওঁলোকে ক'লে, তেওঁলোকে সুধিলে যে তোমালোকৰ ইয়াত অসমীয়া ব্যৱসায়ী কোনোবা আছে নেকি ঔষধৰ? আমি সেই সময়ত আৰম্ভ কৰিছিলোঁহে, তেতিয়া অসমৰ মুখ্যমন্ত্ৰী স্বৰ্গীয় বিমল অৱস্থাত চলিহাদেৱ, তেখেতে আমাক ভালকৈ জানিছিলে, আৰু তেখেতৰ ভাগিনীয়েক যোগেন বৰবৰা, এছিষ্টেণ্ট ড্ৰাগ কণ্ট্ৰলাৰ, তেওঁ এই ড্ৰাগ এই ঔষধ বিষয়ে কথাবিলাক চায়, যে তেওঁ ক'লে, আমাৰ কথা ক'লে যে হয় দুজন ল'ৰাই এতিয়া অসমীয়া বিজনেছ কৰিছে, তেওঁ আপোনালোকে তাত চাবগৈ পাৰে। আমালৈ ফোন আহিল
যে এনেকৈ ৰংনেকাৰ আৰু ডক্টৰ পাটিলে তোমালোকৰ অফিচ চাব। আমি অলপ ভয় খালোঁ, কি হ'ল কি কথা, আমি নতুন আৰম্ভ কৰিছোঁ মাত্ৰ। অৱশ্যে মই যিহেতু সুদীৰ্ঘকাল ব্ৰিটিছ কোম্পানীত কাম কৰিলোঁ, গতিকে কাম কৰাৰ ধৰণ কৰণবিলাক তাৰ পৰাই শিকিছিলোঁ। গতিকে সেই বৰ পৰিপাতি আছিল প্ৰত্যেকটো কথা, মানে কাৰ পৰা আনিলোঁ বস্তু এটা, কিনি আনিলোঁ ধৰক বম্বেৰ পৰা, কাৰ পৰা আনিলোঁ, কেতিয়া পালোঁ, কি কথা, কি লেভেলত কি আছিল, ডেট অফ মেনুফেকচাৰিং কি, ডেট অফ এক্সপায়াৰী কি, এইবিলাক কথা চব সুন্দৰকৈ ৰেকৰ্ড কৰিছিলোঁ। মানে কোনোবা এদিন আহি চালেই আমাৰ কামত খুট পটকৈ ধৰিব নোৱাৰে। গতিকে সেই মানুহ দুজন আহি আমাৰ গোটেই কাম কাজবিলাক চাই তেওঁলোক বেছ মানে হেৰি হ'ল যেন দেখিলোঁ, মানুহ বৰ সন্তুষ্ট হ'ল যেন দেখিলোঁ। তো আমাক ক'লে যে এনেকৈ থাকিলে নহ'ব, তোমালোকে এটা চেলাইনৰ কাৰখানা খোলা, কাৰণ আমি অহাৰ উদ্দেশ্য হৈছে এইটো, কাৰণ অসমত ইমান মানুহ মৰে, ইমান মানুহ মৰে কলেৰা হাইজাত, যে তোমালোকে এই কলেৰা মানে যিটো মেইন ঔষধ হৈছে সেইটো হৈছে চেলাইন। চেলাইন অৱশ্যে এনেই এইটো জেনেৰেলি চেলাইন বুলি কয়, কিন্তু ইয়াত বহুত আছে, ডেক্সট্ৰোজ আছে, নৰ্মেল চেলাইন আছে, এইবিলাক ডেক্সট্ৰোজ চেলাইন আছে, বেলেগ বেলেগ ধৰণৰ বস্তু আছে, মেনিটল আছে। গতিকে এই তোমালোকে এইটো এটা কাৰখানা এটা খোলা। আমি আমি ভাবিলোঁ যে বোলো আমি এতিয়া ক'লোঁ যে এইটো টকা পইচা বহুত লাগিব, আমি নতুন আৰম্ভই কৰিছোঁ, আমাৰতো ধন পইচা ইমান বস্তু নাই, বোলো নাই তোমালোকে কিবাকৈ এইটো আৰম্ভ কৰা, এইটো মানে মানুহৰ জীৱন বচাব লাগিব, এইটো জীৱনদায়িনী ঔষধ, এইটো এটা তোমালোকে এইটো কৰিবই লাগিব। তো আমিও ভাবি আছোঁ যাক বহুত কিবা ভগৱানৰ ইচ্ছা, আমিও চেলাইনৰ ফেক্টৰী এটা কৰিব পাৰিলোঁ আল্টিমেটলি। কিন্তু চেলাইনৰ ফেক্টৰীটো কৰিলোঁ হয়, চেলাইনটো আমি গুৱাহাটী মেডিকেল কলেজত 1100 বটল, মোৰ এতিয়াও মনত আছে, লোকবন্ধু ভুৱনেশ্বৰ বৰুৱাৰ ল'ৰা ডক্টৰ বিশ্বজিৎ বড়ো আজিও আছে, তেখেত তেতিয়া ষ্ট'ৰৰ হেড, তেখেতক গৈ দি পেলাই সেই ডেক্সো চেলাইন 1100 বটল বিনামূলীয়াকৈ দি আহিলোঁ। দি আহি পেলাই ক'লোঁ যে বাপুদা বুলি মাতিছিলোঁ, তেওঁৰ মাতা নাম বাপুদা। বাপুদাই ক'লে ঠিক আছে মই বাৰু এইবিলাক ইউজ কৰিম, কৰি কি পাওঁ, কেনেকুৱা ৰিজাল্ট পাওঁ তোমালোকক জনাম। মই 1100 বটল তেওঁলোকে ইউজ কৰিলে, কৰি পেলাই খুব ভাল ৰিজাল্ট পালে, যে নাই খুব ভাল, কোনো গণ্ডগোল নাই, কোনো ৰিয়েকশ্যন নাই। তাৰপিছতে এমাহমানৰ পিছত তেওঁ এখন বৰ ধুনীয়া চাৰ্টিফিকেট আমাক দিলে। চাৰ্টিফিকেটখন পাই আমাৰ মনটো খুব ভাল। আমি শ্বিলঙলৈ গৈ গভৰ্ণমেণ্ট চৰকাৰৰ এপ্ৰুভেল লাগে নহয়, সেই এপ্ৰুভেলটো আমি লৈ আহিলোঁ, ভাবিলোঁ আমি হেৰি পাম, মানে অৰ্ডাৰ পাম, মেডিকেল কলেজৰ অৰ্ডাৰ পালে আৰু ফেক্টৰীটো খুব ভালকৈ চলি থাকে। সেই দিনবিলাকত এটা কথা মন কৰিবলগীয়া, আজি যেনেকৈ ফাৰ্মাচী এখনত গ'লেই চেলাইন এটা দি দিয়ে, এইটো এটা ডাঙৰ বিজনেছ হৈছে। মানে মানে মানুহ এটা অলপমান উইক মানুহ এটা গ'লেই নাই চেলাইন লোৱা, এটা ভিটামিন লগতে চেলাইন এটা দি দিয়ে পটকৈ, মানে চেলাইন দিয়া কথাটো মানে কোনো কোনো কথাৰ কথাই নহয়, পটাপট দি দিব পাৰে। সেই দিনত কিন্তু সেইটো নহয়, চেলাইনটো অকল হস্পিটেলতহে দিব পাৰে। আৰু তেনেকুৱা তেতিয়া সেই দিনত হস্পিটেল তেনেকুৱা নাছিলেই নহয় বেছি, গুৱাহাটীত কোনখন হস্পিটেল আছে, ছাত্ৰীবাৰী হস্পিটেলখন আছিল আৰু ইফালে মেডিকেল কলেজখন আছিলে, তেনেকুৱা তেনেকুৱা হস্পিটেল আজি যেনেকৈ মানে চুকে কোণে নাৰ্ছিং হোম হস্পিটেল গঢ় লৈ উঠিছে, তেতিয়া তেনেকুৱা অৱস্থা এটা নাছিল। ফাৰ্মাচী কেইখনমান ফাৰ্মাচী আছিল, কিন্তু ফাৰ্মাচীত চেলাইন কেতিয়াও নিদিয়ে, সেই সেই ৰিস্কটো নলয়। গতিকে মেডিকেল কলেজতেই মেইন ব্যৱসায়টো মেডিকেল কলেজতে হয়, কাৰণ চেলাইনখিনি যদি উদ্যোগ এটা গঢ় ল'ব লাগে, তেওঁক ক্ৰেতা এজন লাগিব নহয়, সেই মেইন ক্ৰেতাজন আছিলে গুৱাহাটী মেডিকেল কলেজ। যি হওক, আমি ভাবিলোঁ তাৰমানে আমাৰ উদ্যোগটো সফল হ'ব, এতিয়া গুৱাহাটী মেডিকেল কলেজে যেতিয়া ভাল পালে, তেওঁলোকে আমাৰ ঔষধ কিনিব, আমি আমি ধৰি ল'লোঁ যে আমাৰ ভাল হ'ব। শ্বিলঙলৈও গ'লোঁ, চবেই ভাল পালে, তেওঁলোকেও এপ্ৰুভেল দি দিলে পটকৈ, কাৰণ চাৰ্টিফিকেটখন আছেই। কিন্তু সেই সময়তো যে এনেকুৱা এটা সাংঘাতিক মানে কাৰবাৰ চলি আছিল তলত তলত আমিতো নাজানো, মানে কলিকতাৰ যিবিলাক কোম্পানী সেইবিলাকৰ মনোপলি বিজনেছ অসমত, তেওঁলোকে এই চব ঔষধবিলাক দিয়ে। আৰু আমি শুনিছিলোঁ পিছত, কথা মিছা নাজানো, যে কিবা এটা ভাল অংশ ইয়াৰ অফিচাৰবিলাকেও পায়। গতিকে আমি যদি এতিয়া ইয়াত ঔষধ দিব হয়, আমিতো তেনেকৈ সেইবিলাক নিদিমো, তেনেকুৱা ধৰণৰ কাম আমি নকৰোঁ, গতিকে তেওঁলোকৰ এটা অসুবিধা হ'ব। গতিকে আমাৰ ফেক্টৰীটো যাতে নহয় তাৰ কাৰণে এটা তেওঁলোকে ষড়যন্ত্ৰ আৰম্ভ কৰি দিলে, তেওঁলোকৰ বাটটো বন্ধ হৈ যাব। গতিকে কি হ'ল, আমি যেতিয়া আমাৰ শ্বিলঙৰ অৰ্ডাৰটো আহিল, অসম চৰকাৰৰ অৰ্ডাৰটো আহিল আমাক অৰ্ডাৰ দিবলৈ, আৰু যিদিনাখন আমাক অৰ্ডাৰ ল'বলৈ মাতিলে, সেইদিনাখন ৰাতিপুৱাই প্ৰথমে ফোনটো আহিলে যে তোমালোকৰ চেলাইনত 5টা মানুহ মৰি গ'ল। আমিতো বুকু কঁপি গ'ল, আমি খুব ভয়ত তৎনা, আমি দৌৰ মাৰি গ'লোঁ, গৈছে মেডিকেল কলেজ ওলালোঁ গৈ।
তেতিয়া ডক্টৰ সুৰেন শৰ্মা প্ৰিন্সিপাল, তেখেতকো লগ ধৰিলোঁ। তেখেতে ক'লে আহা তোমালোকে ইমান বেয়া কাম কৰিছা, এতিয়া মোৰ গোটেই হস্পিটেল ভাঙি দিব মানুহে আহি হেন তেন অমুক তমুক তমুক তমুক। ডক্টৰ ভাবিত ডাউকা আছিল, ডক্টৰ যোগেশ মহন্ত আছিল, চবেই আমাক খুব গালাগালি কৰিছে। তাৰপিছতে আমি এক এক ছেকেণ্ডৰ কাৰণে কিন্তু মগজত খেলোৱা নাই যে আমি 1100 বটল DS8 বেটছ নম্বৰৰ ডেক্সট্ৰ'চেলাইনখিনি দিছিলোঁ 3 মাহ আগেয়ে। সেই বস্তুখিনি কোনোবা যুগতে মেডিকেল কলেজত ইমান চেলাইন খৰচ হয়, ইমান কনজামশ্যন হয় যে সেইটো কোনোবা দিন কোনোবা যুগতে হৈ গ'ল, কনজিউম হৈ গ'ল বা সেইখিনি ৰোগীক দিয়া হৈ গ'ল। আজি আকৌ মানুহ কেনেকৈ মৰিল আমাৰ চেলাইনত, আজি ক'ৰ পৰা আহিল সেই কথাটো আমাৰ মগজত খেলা নাই। মানুহ মৰিল মানে ভয়ত তৎ নাই। আমি আমাক চৰকাৰে কোৱা নাছিল, এইটো কথা ক'ব লাগিব, অসম চৰকাৰে আমাক হুকুম দিয়া নাছিল যে তোমালোকে ফেক্টৰী বন্ধ কৰা। কিয় নাজানো, যোগেন বৰবৰাই এটা এষাৰ কথা কোৱা নাছিলে, একবাৰো আমাক কোৱা নাই ফেক্টৰী তোমালোকে বন্ধ কৰা। আমি ফেক্টৰী বন্ধ কৰা, আমি মই নিজৰ পৰাই ফেক্টৰীটো বন্ধ কৰিলোঁ যে ফেক্টৰী বন্ধ হওক, নালাগে। তাৰপিছতে তেওঁলোকে কিবা এটা ইণ্টাৰনেল ভিতৰুৱাকৈ তেওঁলোকৰ নিজৰ ভিতৰত এটা কমিটি কৰি এইটো কিবা এনকোৱাৰীত দিলে। এই এনকোৱাৰী 3 মাহমান লাগিল, 3 মাহ তেওঁলোকে তাত এনকোৱাৰী কমিটিৰ চেয়াৰমেন আছিলে ডক্টৰ প্ৰতুল গোস্বামী। তো প্ৰতুল গোস্বামীক মই গোটেই প্ৰথমকেইদিন মাতি নি গোটেইখিনি কথা সুধিলে। তাৰপিছত মই এইখিনি কথা ক'লোঁ যে 3 মাহ আগতেই দেখোন আমাৰ ঔষধ শেষ হৈ গ'ল, শেষ হোৱাৰ পিছতে আমাক চাৰ্টিফিকেট দিছিল। মানে সেইখিনি ঔষধটো আপোনাৰ ছাৰ যেনেকৈ মেলেৰিয়া হয়, হাইজেনিক হয়, কলেৰা হয়, এসপ্তাহতে শেষ হ'ব লাগিছিল। তাৰ ইমান দিনৰ পিছত কেনেকৈ এইটো অৰ্ডাৰ দিবৰ সময়ত কেনেকৈ মানুহ মৰিল। যি হওক, তেওঁ গোটেইখন সেই কমিটিটোৱে এনকোৱাৰী টেনকোৱাৰী কৰি তেওঁলোকে এটা ৰিপৰ্ট উলিয়ালে, যে ৰিপৰ্টটোত পালে যে সেই যিকেইটা মানুহ মৰা বুলি কৈছিল, হয় তাৰে 2টা মানুহ মৰিছিল, 5টা নহয় 2টা মানুহ মৰিছিল। মেডিকেল কলেজতটো ডেইলি মানুহ মৰি থাকে, আৰু কিন্তু সেই 2টা মানুহ যে মৰিছিল সেই দুটা কোনো চেলাইন দিয়া হোৱা নাছিল। সেইটো চেলাইনৰ বেমাৰী নহয় সেইকেইটা, তেওঁ মোক ভিতৰকে কৈ দিছে। তেওঁলোকে মৰম কৰে আমাক, জানে ভাল মানুহ, পৃথিৱীত আজিও ভাল মানুহ বহুত আছে। তাৰপিছত ঠিক আছে, তাৰপিছত এতিয়া দেখিলোঁ যে মই ভাবিলোঁ এতিয়াতো ঠিক আছে, এইবিলাক চাকি ঠিক হৈ যাব আৰু, আমি আৰু এতিয়া অৰ্ডাৰ চৰ্ডাৰ পাম। তাৰ অলপ দিনৰ পিছত মোৰ আকৌ তেতিয়া বৰ চখ কি দিয়ে, ৰবিবাৰে মই ৰাতিপুৱাই গাড়ীখন লৈ বেলতলা বজাৰলৈ আহোঁ। আপোনালোকৰ এই ওচৰৰ ৰাস্তাটোৰে গৈ বেলতলা বজাৰ কৰোঁ, খুব ভাল লাগে তাত। 4 অনা এটা কোমোৰাৰ দাম, আজি যিটো 20 টকা কোমোৰা, সেইটো আমি 4 অনাত কিনিছিলোঁ। কেনেকুৱা আচৰিত লাগে দিনবিলাক, সৰু মাছবিলাক বাছি বাছি কিনো পাতত দি খাবলৈ, ভাজি খাবলৈ। এই ৰাতিপুৱা উঠি কাপোৰটো কাপোৰ কানি পিন্ধি ওলাইছোঁ, ট্ৰিবিউনখন আহিল, ট্ৰিবিউনৰ ফ্ৰণ্ট পেজত দেখিলোঁ 2 patients ডাইড অফ এডাল্টাৰেটেড চেলাইন। মোৰতো মন মৰি গ'ল একদম। আৰে এইটো আজি 6 মাহৰ আগৰ ঘটনা, আজিহে 2টা আকৌ মানুহ মৰিল, ঠিক কাগজত ওলাই দিবা। যিহেতু এনকোৱাৰী ৰিপৰ্ট এটা কোনো ওলাল, এতিয়া যেনে তেনে আমাক বন্ধ কৰিব লাগে, এইটো ছেকেণ্ড ষ্টেপ, এইবুলি দিলে কাগজত উলিয়াই। এইটোকে লৈ দুলাল বৰুৱাকে ধৰি বহুতে একেবাৰে এছেম্ব্লিত আমাৰ বিৰুদ্ধে নানা ধৰণৰ, সেই সময়ত আকৌ মানে মোৰ ভিনীহী লক্ষ্মীপ্ৰসাদ গোস্বামী এগ্ৰিকালচাৰ মিনিষ্টাৰ, বিমলা চলিয়াৰ ফুলখালীয়েক, ইন্দ্ৰমণি মোৰ পাৰ্টনাৰ, গতিকে মানে আমাৰ বিৰুদ্ধে মানে মানে অতি কটু সমালোচনা হ'ল আৰু। আমাৰ ইয়াত ফেক্টৰীয়ে নাই, আমি বাহিৰৰ পৰা কিবা আনি পেলাই ইয়াত লেবেল বদলাই বেচোঁ হেন তেন, এইবিলাক লৈ মানে আৰু আমাৰ বিৰুদ্ধে মানে ডেইলি কাগজত ওলায়।